কি কৰি আছা তুমি? এই মই এতিয়া এনে আইতাজন ওচৰতে আছিলে, আইতাজন অলপমান দমকলবাদ দেই গ'ল। নহয় নহয় নহয়, তুমি কি পেচা কি কৰি আছা? কাম ঐ, মই এই চব্জি বেপাৰ এখন আছে চকতে। চব্জি বেপাৰ এখন আছে চকতে। এ বঢ়িয়া বঢ়িয়া, মই যাম দে, লগ পাম দে পিছত। কি মানে মোৰ এজন ল'ৰা আছে হা, ল'ৰাজনে মানে আপোনালোকৰ ভিডিঅ' বহুত চায়, তাৰ পঢ়াটো মনোভাৱ হৈছে, মানে আগতে ধৰ তাৰ সাংস্কৃতিক বিভাগত বহুত জড়িত আছিল, এতিয়া মানে তাৰ কি হৈছে আপোনালোকৰ ভিডিঅ' হয় বা মই মানে এখন শ্বৰ্ট ফিল্ম বনাইছিলোঁ, আচ্ছা তুমি মই বুলি, অঁ মানে আপোনাৰ আমি এটা ৰোল ল'ম বুলি ভাবিছিলোঁ আপোনাৰ, আচ্ছা গান এটাৰ অলপমান এক্টিং আছে আপোনাৰ, মানে এই শুকুৰালি চিনি পাইনে আপুনি? হেল্ল' হেল্ল' মেকটেষ্টিং মেকটেষ্টিং, তো কি খবৰ আপোনাৰ? বহুত দিনৰ মূৰত এটা প্ৰেংক কল লৈছে, এটা মানে কি আজি প্ৰেংক কলটো এটাই হ'ব বাৰু, তো আজি বহুতকেইটা প্ৰেংক কল কৰিবলৈ চাম, মানে কি জানানে আপোনালোকক কৈ দিছোঁ আগতীয়াকৈ, মানে নতুন বছৰ না 2024 নতুন প্ৰেংক কল কৰিব যাইছোঁ, আপোনালোকেতো হয়তো জানেই মই 2024 এটাও প্ৰেংক কল দিয়া নাই, 2023 বাৰু যি কৰিলোঁ আপোনালোকে যিখিনি মন দিছে তাৰ বাবে বহুত বহুত ধন্যবাদ, 3 মাহত আপোনালোকে 1000 ছাবস্ক্ৰাইব কৰি দিছে, কি বুলি ধন্যবাদ দিম আপোনালোকক, যদিও ইমানখিনি দিব পৰা নাই আপোনালোকক কি দিব পাৰিছোঁ নাজানো, বাকী যিয়ে নহওক আজি মানে চাৰিআলি বেংকৰ নিচিনা কৰিম, মানে এজনক নহয় 3 বা 4 জনৰ মানক কৰিব চাম, আৰু এনেকুৱাকৈ প্ৰেংকল কৰিম মানে তেওঁলোকে যাতে অলপমান তাৰে খং উঠি ফোন চোন কাটি দিব লাগিব তেনেকুৱা, তো বাকী যে নহয় আৰু মানে কি ক'ম তেওঁলোকক মানে লাষ্টত আৰু নকওঁ যে এইটো প্ৰেংকল আছিলে, মানে মই এইটো ধেমালি খুৰক প্ৰেংকল কৰিলোঁ, তো সেইগিলা আৰু নকওঁ, তো বাকী মানে তেওঁলোকে নিজে কাটিব দিব লাগিব, তো সেনেকুৱাকৈ প্ৰেংকল কৰিব যাই আছোঁ, তো বাকী আপোনালোকে চাই থাকক, আৰু মোৰ লগত আছে যুৱৰাজ, ইয়াৰো এটা ইউটিউব চেনেল আছে আপোনালোক সকলো পৰা চাব, যুৱৰাজ কি বুলি আছিলে, নাথ বুলি, যুৱৰাজ নাথ বুলি আছে, মই বাৰু ডেচক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোক সকলো পৰা চাব, আৰু কেমেৰা পিছফালে আছে হৃদয় আৰু সৌৰভ, সেই দুটা মানে কেমেৰা উঠিব লাষ্ট কৰে সেইকাৰণে মানে নেদেখা, তো বাকী যে নহয় ইয়াৰ ভিডিঅ'বোৰো চাব, আৰু মোৰ যদি ইউটিউব ভিডিঅ'ত কোনোবা নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, তো বাকী বলক এতিয়া প্ৰেংকৰ মাজলৈ আগবাঢ়ক। হেল্ল' হয় ব্লেক এণ্ড হোৱাইটৰ বিকাশে ক'লে নেকি? হয় নমস্কাৰ, মই চিপাজৰ খানুৱাৰ পৰা ক'লোঁ, কওকচোন, এতিয়া আপোনালোকৰ ভিডিঅ'বিলাক চাওঁ বাৰু মইও বহুত ভাল লাগে, থেংক ইউ, হয় হয় এতিয়া কথাটো হ'ল কি মানে মোৰ এজন ল'ৰা আছে হা, ল'ৰাজনে মানে আপোনালোকৰ ভিডিঅ' বহুত চায়, সেই এতিয়া মানে তাৰ পঢ়াটো মনোভাৱ হৈছে, মানে আগতে ধৰ তাৰ সাংস্কৃতিক বিভাগত বহুত জড়িত আছিলে, মানে এতিয়া মানে তাৰ কি হৈছে আপোনালোকৰ ভিডিঅ' চোৱাৰ পৰা তাৰ 3 মাহমান আগৰ পৰা চাইছে আপোনালোকৰ ভিডিঅ', দাদা মানে অলপ পিছত কথা পাতো নেকি, শ্বুটিঙত আছো তাৰমানে বৰ্তমান, মই কৈ লওঁ আপোনাৰ নামতো বহুত কষ্ট কৰিব লগা হ'ল মই কালেক্ট কৰোঁতে, তাৰমানে আমি শ্বট লৈ আছো কিবা ৰখি আছে আৰ্টিষ্টে অলপ টাইম, 2 মিনিট এতিয়া কথাটো হ'ল কি মানে আমাৰ এতিয়া ল'ৰাটো কি হ'ব সেইটো কাৰণে ফোন কৰিলোঁ, মানে সি এতিয়া পঢ়াটো মন নবহা হৈছে, তাৰ এতিয়া সাংস্কৃতিক বিভাগতো একোতে মানে মন নবহা হৈছে তাৰ, মই অলপ পিছত কথা পাতিছোঁ, মই নিজে ফোন কৰিম, লাগে আৰ্টিষ্টে মানে ৰখি আছে, দেৰি হৈ যাব না, কৰিবা কিন্তু মই ৰখি আছোঁ ইয়াতে, আপোনালোকে দেখিলে মানে তেওঁ এই বিজি হৈ আছে সেইটো কাৰণে মানে ইমান শাস্তি নকৰিলোঁ, আকৌ এবাৰ কৰিম মানে জ্বালাটো নাপালানে, জ্বালা পোৱাকৈ পেংকল কৰিব লাগিব, মানে তেওঁ অলপমান জ্বালা দিলোঁ হয় মানে তেওঁ এই শ্বুটিঙত থকা বুলি ক'লাতো সেইকাৰণে মানে কাটি দিলোঁ, আৰু অলপ টাইম ৰৈ ল'বা তুমি লৈ ফোন কৰি আছোঁ, কিয় কৰা অভিমান তোমালে মৰম সাগৰৰ সমান, হেল্ল' হেল্ল' হয় হয় দিগাংগনা বাই ক'লা নেকি, কোনে কৈছে, হয় বাই নমস্কাৰ, মই শিৱাজৰ খানুৱাৰ পৰা ক'লোঁ, হয় বা মই মানে এখন শ্বৰ্ট ফিল্ম বনাইছিলোঁ, আচ্ছা তুমি মই বুলি, অঁ মানে আপোনাক আমি এটা ৰোল ল'ম বুলি ভাবিছিলোঁ আপোনাৰ কাৰণে, আচ্ছা গান এটাৰ অলপমান এক্টিং আছে আপোনাৰ, মানে এই শুকুৰালি চিনি পাইনে আপুনি, শুকুৰালিৰ লগত অলপমান ৰোল আছে কৰিব পাৰিব নে বা, আমাৰ আধা আধি কমপ্লিট হৈছে বাৰু, আৰু অলপমান আছে জাষ্ট, তাৰে কাটি দিছে মানে তেওঁ গম পাইছে চাগে এইটো প্ৰেংক, মোৰে জান কিয় কৰা অভিমান তোমালে মৰম সাগৰৰ সমান, হেল্ল' হেল্ল' হয় দনচালে দাই ক'লে নেকি, কোনে ক'লা, এই মোৰ নগেন নগেন, অঁ চিনি পাইছেনে, নাই নহয়, এই মই শিৱাজৰ খানুৱাৰ পৰা ক'লোঁ,
কি কৰি আছা তুমি এ মই এতিয়া এনে আইতাজন ওচৰতে আছিল আইতাজন অলমান দংকলবা দেই গ' নহয় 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 তুমি কি পেছা কি কৰি আছা কাম ওই মই সবজি বেপাৰ এখন আছে সকতে হ্যাঁ সবজি বেপাৰ এখন আছে সকতে এ বঢ়িয়া বঢ়িয়া মই যাম দে লগ পাম দে বিচাৰতে ও ও আহিব আহিব আপোনালোকে আজি চাৰিআলি বেংগলত দেখা পালে মানে একদম গধুবিলা হৈ আহিল মানে এই ডিপিৰে আহিছিলোঁ দুটামান বজাতে আহিছিলোঁ ইটা চাগে চাৰিটামান বাজিল চাৰিটা বাজিল তো বাকী যে নহয় আপোনালোকে দেখা পালে বেংগলত নতুন বছৰ নতুনটো চিৰিজ তো কেনেকুৱা লাগিল আপোনালোকে কমেণ্টত ক'ব তো বাকী আজিলৈ এইখিনিতে আহিছোঁ আৰু এনেকুৱা ধৰণৰ যদি কমেডি কমেডি বেংগল লাগে তেনেহ'লে কমেণ্টত ক'ব আৰু নতুনকৈ আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব তাৰে কামনা ৰাখিছোঁ আজিলৈ দিছোঁ বাই ভালে লাগিব সিব তোমার কথা বুরে মুখ খুলি খুলি খাবো